যিসকলে কমিটিখন কৰি দিছিল সেইসকলৰ তাত আমাৰ যিকেইজনক কমিটি মেম্বাৰ কৰিছিল আমাৰ অসমৰ এজন প্ৰতিষ্ঠা বিভিন্ন ক্ষেত্ৰত আইনজ্ঞৰ আৰু বিভিন্ন ক্ষেত্ৰত আমাৰ নাম জ্বলা লোক সেইসকলে আমি শুনামতে দিল্লীত এখন লৈ পেলাই বহি থাকিলে লগ নকৰিলে তাৰপিছত গুৱাহাটীলৈ আহিলে গুৱাহাটীত আহি পেলাই লগ নকৰিলে তাৰপিছত কোনোবা অফিচাৰক আপোনাৰ দি পেলাই যাবলগীয়া হ'ল গতিকে এইখন হেৰুৱাটো স্বাভাৱিক এতিয়া ক'ত আছে 6 নং দফাৰ ৰিপৰ্টটো সেই কথাটোকে আজি আপোনাৰ চৰকাৰে মুখ খুলি নকয় প্ৰথমে ৰিপৰ্টটো পালেহে কথাখিনি আহিব গতিকে তেওঁলোকৰ এইবিলাক ক্ষেত্ৰত কোনো আন্তৰিকতা নাই সমস্যা সমাধানৰ ক্ষেত্ৰত কোনো আন্তৰিকতা নাই এইবিলাক হ'লেই গোটেই ব্যৱস্থাটো ডাইভাৰ্ট কৰিবৰ কাৰণে আজি যিখিনি কথা ওলাইছে অকলমানো তিলমানো সত্যতা নথকা কথা এটা আজি আপোনাক কৰিছে যাতে কংগ্ৰেছ দলটোৱে আভ্যন্তৰীণভাৱে আমি বিভিন্ন ধৰণৰ বিজেপি বিৰোধী স্থিতি ল'ব নোৱাৰোঁ আমি ৰাইজৰ ওচৰত যাব নোৱাৰোঁ তাৰ কাৰণে আমাৰ মাজতে কিছুমান বেমেজালি কৰাৰ কাৰণে এইটো এটা গভীৰ